হয় 4 জুনত ভোট গণনা এতিয়া প্ৰতিটো ৰাজনৈতিক দলৰ পাৰ্টিসকলৰ যে ভাগ্য বন্দী হৈ আছে ইভিএমত ধুবুৰী লোকসভা সমষ্টি কি হ'ব আৰু সেই বিষয়ে জানিবলৈ মূল্যগত উপস্থিত আছে ধুবুৰী লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী ৰকিবুল হুছেইন ডাঙৰীয়া তেখেতৰ লগত কিছু কথা পাতিব বিচাৰি 4 তাৰিখে ভাগ্য নিৰ্ণয় হ'ব ধুবুৰী কি হ'ব যোৱা 7 তাৰিখে নিৰ্বাচন হৈ গ'ল অহা 4 জুনত আমাৰ গণনা হ'ব এই সময়খিনিতো আমি অকণমান মানুহৰ কথা পাতোঁ এতিয়াও যদি কোন এম পি হ'ব কোন জিকিব সেইবিলাক কথা পাতোঁ বিগত 3-4 মাহ ৰোজা হ'ল মানুহে ভোকত থাকিলে তেতিয়াও আমি খালি কংগ্ৰেছ ইউ ডি এফ বিজেপি সেইবিলাকে পাতিলোঁ এ জি পি সেইবিলাকে পাতিলোঁ মানুহৰ সমস্যা হ'ল যে মানুহৰ সমস্যাবিলাক কি হ'ব এজাক বৰষুণ দিওঁতে হাহাকাৰ লাগিছে চৰকাৰৰ ডিজাষ্টাৰ মেনেজমেণ্ট বুলি এটা ডিপাৰ্টমেণ্ট আছে অস্তিত্ব নাই এজাক বৰষুণত মানুহৰ হাহাকাৰ লাইট নাই আপোনাৰ অন্ধকাৰত আছে মানুহ পানী নাই খোৱা পানী নাই হাহাকাৰ সেইবিলাক কথা সোধক না মোক 4 তাৰিখটো ওলাবই এতিয়া মই কম এটা কম বেলেগে কিবা এটা ক'ব সেইবিলাক মানুহৰ লগত কি কথাটো আছে মানুহৰ সমস্যা বহুত আপোনাৰ ডাঙৰ হৈ গৈছে এই 3-4 মাহত শুনিছোঁ আকৌ বোলে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আপোনাৰ ধাৰ ল'ব আকৌ 1000 কোটি 4000 কোটি টকা এইকেইটা দিনৰ ভিতৰতে আমি এইবিলাক কথা পাতি থাকোঁতে গতিকে এইবিলাক কথাটো মানুহৰ কোনো লগত সম্বন্ধ নাই মানুহৰ হাহাকাৰ লাগিছে এই সময়খিনিত বস্তু বাহিনীৰ দাম কিমান বাঢ়ি গৈছে অলপ বজাৰত যাওকচোন জুই চাই দিয়ে মই ৰাতিপুৱা উঠি গোৱালপাৰাত আছোঁ গৈ চাইছোঁ মানুহে 500 টকা লৈ আহে মোনাৰ তলতে অকণমান লাগি থাকি যায় মানুহে পইচাটো আৰু বেগটো চাই হাহাকাৰ লাগি থাকে কি খাম আমি এই কথাবিলাক কোনে চাব কোনে ক'ব আমিতো ক'ব লাগিব চৰকাৰক বিৰোধী পক্ষ হিচাপে চৰকাৰে এই কথাবিলাক ক'লে চৰকাৰৰ যদি অলপ কাণত হয় তেতিয়াহ'লে চৰকাৰে সেইবিলাক নিৰাকৰণ দিহা কৰিব কৈ 4 তাৰিখ আৰু 3টা দিন আছে আপোনালোকে ৰখক এই সময়খিনি মদ খাবলৈ কৈছে চৰকাৰখনে মদ খাবলৈ জোৰ জবৰ কৰিছে যে মদ খাবই লাগিব মদ বেচিবই লাগিব সেই চৰকাৰখনৰ কথাবিলাক ৰাইজক যদি আপুনি চৰকাৰৰ দৃষ্টিগোচৰ নকৰোঁ আৰু আপোনাক কোন জিকিব কোন হাৰিব কৈ থাকোঁ মুখ ৰোচক কথা পাতি থাকোঁ তেতিয়াহ'লে ৰাজহুৱা জীৱনত থাকি মই ভাবিলে একো লাভ নাই সেইকাৰণে মই ট্ৰেইনত আহিছোঁ সেইটোও বোলে এজনে সমালোচনা কৰিছে বোলে তেওঁৰ পৰা পইচা ল'ব লাগে যদি পইচা এইবিলাক কথা বতৰা কি উত্তৰ দিব তেওঁলোকৰ মানসিকতাত তেওঁ মন মগজুত সেই পইচাই সোমাই আছে আৰু পইচা আছে কাৰণে তেওঁৰ পৰা পইচা লৈ পেলাই মই ৰে'লত আহিব নালাগে মই বেলেগে আহিব লাগে গতিকে এই কথাবিলাক উত্তৰ দিম মই অলপ 4 তাৰিখে যাব দিয়ক অসমত কি হ'ব মানে আপোনাক মই সলনি কৰিব পৰা নাই আহক না অকণ মঞ্চ অকণমান দিয়ক আমাক জেগাটুকুৰ দিয়ক আপোনালোকে যে আমি ৰাইজৰ কথা পাতোঁ অসমত কি হ'ব ভাৰতবৰ্ষত কি হ'ব ৰাইজে দেখিছে অত্যাচাৰী শাসকৰ সুৰ পৰিব ৰাইজৰ পক্ষত থকা চৰকাৰ আকৌ আহিব বহুদিন ৰাইজে অতিষ্ঠ হৈছিলে কিন্তু সেই কথা আজিৰ তাৰিখৰ কি মূল্য আছে আপোনালোকে তেতিয়ালৈকে ৰাইজৰ সমস্যা বৃহৎ আকাৰ ধাৰণ কৰিব গতিকে মই 4 জুনৰ আগতে এই ৰিজাল্টৰ বিষয়ে কোৱাটো মই অলপ অনিচ্ছুক ধুবুৰী ৰাইজে পৰিৱৰ্তন পাব এইবাৰ আপোনালোকে মোক যিমান সুধে মই সিমান ৰাইজৰ পক্ষত কথা ক'ম আৰু সেইকাৰণে আপোনালোকে দেখিছে আমি অহাৰ লগে লগে যে ৰাইজে যে আমাক যে আঁকোৱালি লৈছে এনেই অহা নাই এই 5টা বছৰকৈ 25টা বছৰ মই বিধায়ক হৈছিলোঁ বিভিন্ন ঘাট প্ৰতিঘাত অতিক্ৰম কৰি ৰাইজে মোক দিছে অকল এটা জাতি জনগোষ্ঠী নহয় সকলো জাতি জনগোষ্ঠী সেইকাৰণে ধুবুৰীত অহাৰ লগে লগে ৰাইজে আঁকোৱালি লৈছে বেলেগ বিশেষণ মানুহে ক'ব বিচাৰিছে মানুহে আমাক ভাল পায় এইকাৰণে ভাল পায় যে মানুহৰ পক্ষত আমি থাকোঁ বুজিবলৈ যত্ন কৰোঁ চৰকাৰ আছে চৰকাৰ নাই আজি তেওঁলোক থাকিব কালি আমি আহিম যদি আমি আহিলেনো কি কৰিম আমি নাহিলেনো তেওঁলোকক কেনেকৈ হেঁচা দিম এই কথাবিলাক জানিবৰ কাৰণে আজি চেষ্টা কৰিছোঁ সেইকাৰণে পুৱাতে উঠি মই বিধায়ক ইয়াৰ ৰশিদ আলমৰ লগত গোৱালপাৰা দাঁতি কাষৰীয়া অকল গোৱালপাৰা টাউন নহয় এই টাউনখন এখন আপোনাৰ অসমৰ ভিতৰত পুৰণা আপোনাৰ টাউন বহুত আমাৰ এই মধ্য অসম আৰু গুৱাহাটীৰ মানুহে ইয়াৰ মাটি হিচাপটো বুজি নাপায় একেখন অসম গোৱালপাৰা অবিভক্ত জিলাৰ মই যে কিতাপ এখন আপোনাক দেখালোঁ দেখাম যে আমাৰ পাশুগোপাল চক্ৰৱৰ্তী বুলি ধুবুৰীৰ এজন মানুহে লিখিছে যে মই যেতিয়া ধুবুৰীৰ পৰা মই যেতিয়া তেজপুৰ দৰং কলেজত পঢ়িবলৈ যাওঁ তেতিয়া মোক গোৱালপৰীয়া বঙাল বুলি কয় তাৰ মানুহে কথাখিনি বুজিছে এই গোৱালপৰীয়া বঙাল বুলি কোৱা আপোনাৰ ইতিহাস থকা অসমীয়া মানুহখিনিৰ কথাবিলাক মই আপোনালোকৰ যোগেদি ক'ব লাগিব
অকণমান আপোনালোকৰ পৰা স্পেচ বিচাৰিছোঁ, নাপালেও মই বেলেগ প্ৰকাৰে ক'ব লাগিব, গতিকে ৰিজাল্টৰ কথা মই 4 তাৰিখৰ পিছত ক'ম। এয়া আছিল ধুবুৰী লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী ৰকিবুল হুছেইন। আৰু ৰকিবুল হুছেইনে ইতিমধ্যে তেখেতে News18 অসম নৰ্থ ইষ্টৰ আগত মন্তব্য কৰিছে যে এইবাৰ পৰিৱৰ্তন হ'ব, ধুবুৰীৰ ৰাইজে পৰিৱৰ্তন পাব আৰু ধুবুৰীৰ ৰাইজে বিপুল ভোটত ৰকিবুল হুছেইনক জয়যুক্ত কৰিব হয়।